লক্ষীমপুৰত পুৱাই পুনৰ এক পথ দুৰ্ঘটনাত থিতাতে নিহত এজন। লক্ষীমপুৰ জিলাৰ দ'লহাটত পুৱাই সংঘটিত হয় এক ভয়ংকৰ পথ দুৰ্ঘটনা। নৱ শইকীয়া নামৰ প্ৰায় 75 বছৰীয়া এজন চাইকেল আৰোহীক এখন মাৰুতি গাড়ীয়ে খুন্দিয়াই নিহত কৰে। লক্ষীমপুৰ ফালৰ পৰা আহি থকা অৱস্থাত AS07BC0405 নম্বৰৰ এখন মাৰুতি গাড়ীয়ে সংঘটিত কৰে এই দুৰ্ঘটনাটো। দুৰ্ঘটনা সংঘটিত কৰিয়ে বাহনখন পলাই যায় যদিও আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হয়। দ'লহাট চিকে মিছনৰ সন্মুখত সংঘটিত হয় এই দুৰ্ঘটনাটো। ইতিমধ্যে স্থানীয় আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ নিহত ব্যক্তিজনক মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। মই স্পটত পুৰা পাইছো, মই উঠাইছো আৰু গাঁৱৰ মেলা কৈছো, তেতিয়া ঘৰলৈ মই খবৰ দিছো। আৰু আপুনি কিবা ক'ব নেকি? গাড়ীখন ধৰিব লাগে, এতিয়া বিচাৰটো সোনকালে কৰিব লাগিব। গাড়ীখনৰ নম্বৰ আপোনাৰ ওচৰত? মোৰ ওচৰত নাই, মই গাঁতৰ পৰাই দেখিছোঁ, চিঞৰিছোঁ, গাড়ী নাৰাখিলে, গাড়ীখন পলাই দিলে আকৌ, গাড়ী পলাই গ'ল ন, গাড়ী পলাই গুচি গ'ল। তুমি নিজে চোৱা, ইমান কালি ৰাতি ইয়াত এটা এক্সিডেণ্ট হ'ব লৈছে, এনেকুৱা বেয়া ৰাস্তাটো তেওঁলোকে প্ৰশাসনেও একো দায়িত্ব লোৱা নাই, ঠিকাদাৰে এনেকৈ পেলাই থৈ দিছে। এইটোতো আমাৰ জনসাধাৰণৰ কি হৈছে, জনসাধাৰণৰটো ইয়াত মৰাৰ এটা ফাণ্ডহে বনাইছে। ওৱান চাইড ৰাস্তা হৈ আছে, ওৱান চাইড, ওৱান চাইড মানে কোনো গাড়ী চাইড নিদিয়ে তোমাৰ। তুমি এফালৰ পৰা বাঁওহাতে আহা, এফালৰ পৰা গাড়ীখনো সেই পিছটোতেই যাবলৈ বিচাৰিব। আপুনি কৈ গৈছে এনেকৈ ৱালখনৰ জৰতে বা ৰাস্তাৰ ৱালখনৰ জৰতে, এইটোতো একদম দুৰ্ভত্য, ৱালখনৰ জৰতে হৈ আছে, ঠিক আছে, ইয়াৰ কাৰণে হৈ আছে। লক্ষীমপুৰৰ পৰা নাছিৰ উদ্দিন আহমেদৰ প্ৰতিবেদন, নাৰদ লাইভ।